গাইজ আমি ল'ৰাকেইটাতো সাৰ পালোৱে ইমান ফোন কৰিছোঁ দুইজনী ছোৱালীয়ে ফোন চোনটো নাই উঠিছেনে নাইবা ঐ ছোৱালীহঁত উঠিছনে চাওঁ ৰ'বচোন কি কৰে দৰ্জাটো খোলাই আছে ৱাহ বাইদেউ কেইজনীতো শুই আছে ঠিকেই আছে অ' বাইদেউ কাংচুৰি নাযায় নি উঠ ঐ টিকলু উঠিবানে কাংচুৰি যাব লাগে উঠা কাংচুৰিৰ পৰা ঘৰো যাব লাগিব চাওঁ অৱস্থা ব্লগাৰ বাইদেউৰ ব্লগাৰ বাইদেউ উঠিবনে আপুনি ব্লগ বনাব লাগিব আজি তই উঠ ঐ টিকলু উঠা টিকলু এইকেইটা হৈছে আজি ঠিক আছে বাদ দিয়ক আৰু শুৱক অলপ দেৰি কেতিয়াবা উঠে যেতিয়া উঠে আৰু আহি যাব এই গুড মৰ্ণিং গাইজ তো আজি ছানডে আৰু এতিয়া টাইম হৈ আছে 6:12 আৰু এই হাৰামিটো আহি উঠাই দিছে ডিষ্টাৰ্ব দি দুদিন টোপনি মৰা নাছিলোঁ শান্তিমতে তো এতিয়া আমি যোৱাই যাম কাংচুৰি ৱাটাৰফল চাব আপোনালোকেতো দেখিবই মই কি ক'ত যাওঁ মানে আৰু এটা কথা আছিল যোৱাকালি মই ভাবিছিলোঁ যে ৰাতি মই পুলিচ বজাৰ যাম কিছুমান বস্তু চাবৰ কাৰণে কিন্তু 6টা কি 5:30টাতে চবে দোকান চোকান বন্ধ কৰি কেনে মানে ঘৰম আছিল চাগে তো পূৰা ৰাস্তা খালী আছিল সেইকাৰণে একো তেনেকৈ কিনাও নহ'ল বা লোৱাও নহ'ল বা চাব যোৱাও নহ'ল চ' সেইখিনি বস্তু কেপচাৰ কৰিব নোৱাৰিলোঁ বাকী এতিয়া যাম তো আহক ব্লগটো আৰম্ভ কৰোঁ ডিম্পু চাই ল'ম তো অহাকালিতো আমাৰ পুলিচ বজাৰত অহা নহ'ল মানে আহিছিলোঁ কিন্তু একো বস্তুটো নাপালোঁ বিকজ পূৰা বন্ধ হৈ গৈছিল তো এতিয়া মানে ওলাই আহিছোঁ ইমান ৰাতিপুৱা অৱশ্যে খোলা নাই একো কিন্তু মই এনেই জাষ্ট খালি মোক কিছুমান দৰকাৰী বস্তু লাগিছিল ত' মই সেয়ে ল'ব গৈ আছোঁ এতিয়া আৰু পুলিচ বজাৰ আৰু এইটো বিদ্যুৎ আৰু আগামী পিছে বন্ধ পুলিচ বজাৰ তো এটা কথা গম পালোঁ গাইজ যে ইয়াতে মানে ছানডে বন্ধ থাকে তো মই আজি ৰাতিলৈ ৰখিলেও একো নাপাম দুখটো মুঝে বহুত হে ভাবিছিলোঁ ৰাতি যদি একো কিনা নহ'ল এটলিষ্ট দিনততো কিবা এটা কিনিব পাৰিম মৰ্ণিং উঠি কেনে কিন্তু ইয়াতে ক'লে কেইজনমান আংকলে সেই বোলে ছানডে 24 আৱাৰ বন্ধ থাকে চ' উপায় নাই আৰু তো এতিয়া আমি ইয়াৰ পৰা ওলাওঁ अभी चलते हैं कांगसूरी देखने वाटरफॉल चलो ক্ৰছ কৰিলোঁ আৰু কিমান কিলোমিটাৰ আছে বাবু আৰু কিমানমান কিলোমিটাৰ আছে 43 কিলোমিটাৰ আছে কাংচুৰিলৈ তো আমি এতিয়া কাংচুৰি ৱাটাৰফল গৈ আছোঁ চ' বহুত মজা কৰিম বিদ্যুৎ আৰ ইউ এক্সাইটেড টিকলি পালি তো
আমি এতিয়া জোৱাই ক্ৰছ কৰি কেনে কাংচুৰী ৱাটাৰফল আহিলোঁ আই মিন ইয়াতে নাই অলপমান যাব লাগিব আৰু ইয়াতে ৰখাইছোঁ গাড়ী পাৰ্কিং ইয়াতে পাৰ্ক কৰিছে চবে চ' অলপ খোজকাঢ়িব লাগিব আৰু এতিয়া বেগ চেগ ল'ব নালাগে নেকি ইয়াতে কাপোৰটো কাপোৰ মই পাহৰিয়ে গৈছিলোঁ ভালে মনত পেলাইছা বেগটো লৈ লোৱা কাপোৰ ল'ব লাগিব নহ'লে কাপোৰ কেইটা লৈ লওঁ নেকি এক্সট্ৰাকৈ অকল এটা প্লাষ্টিকত লৈ লওঁ নহ'লে এটা বেগ এটা কাৰোবাৰ খালী কৰ চবৰে এটা বেগতে গোটেইকেইটা কাপোৰ সোমা হাফ পেণ্ট আৰু টি চাৰ্ট টাৱেল ডাঙৰ বাবে গামোচা আনিছে তো এতিয়া মই দেখাই আছোঁ আপোনালোকক ভিতৰত গৈ কেনে बोलो कुछ अभी पहुंच गया है हम लोग का डेस्टिनेशन तो थोड़ा जाना पड़ेगा अभी वॉक करने का ताको मैं हावाई सैंडल पिंधि आइছোঁ गाइस बिकज मोर जुता जुता पिंधिब एकदम इच्छा नाছিলে দেখা পাইছা না গম নাপাওঁ আৰু এনেকৈ দেখাওঁ ৱাটাৰমেলন চুগাৰ গাইজ অলপমান খোজ কাঢ়িব লাগিব আমি ইমান কষ্ট কৰিব লাগিব তাতে ৰাস্তা কাংচুৰীৰ ৰাস্তাটো মই একোৱে নকওঁ বহুত বেছি বেয়া মই ভাবিছিলোঁ ৱে চাউডঙৰ ৰাস্তাটো বেয়া হ'ব মানে ৰাস্তা মানে যোনটো মেইন স্পটত আছিলে ৰাস্তা নহয় মানে তললৈ নামি যাবলৈ সেইটো ৰাস্তা ইমান ঠিক নহয় কিন্তু এনে মেইন ৰাস্তাবিলাক ঠিকে আছিলে খালি সৰু হয় কিন্তু ইয়াৰে ৰাস্তা মাই গড যাওঁতে মই ভিডিঅ' বনাম দুটামান যদি পাৰোঁ ক্লিপকেইটা সোমাই দিম আপোনালোকে দেখা পাব আৰু মোৰ ভিডিঅ'ত সুন্দৰ পৰিৱেশকেইটা হয়নে নহয় বিদ্যুৎ এতিয়া খোজকাঢ়ি যে মই ভেল্টি যাম বাবু ইমান ৰ'দ ৰে আজি বহুত বেছি ৰ'দ দিছে মেঘালয়ত মানে ইমান ৰ'দ এক্সপেক্ট কৰা নাই চেৰাপুঞ্জী চাইডে ইমান ৰ'দ নাথাকে কিন্তু জোৱাই চাইডে থাকে মানে 20 মিনিটছ তো গাড়ীটো ই পুৰা বাছা লৈ লৈছে পুৰা ৰেডি আৰু মানে বাছি যাবৰ কাৰণে বাদাল দেখাই দিওঁ ৰ'বা তোমাৰ এইটো ভিডিঅ'টো মোক দিবা কিন্তু মই গান লগাম তো ৱাটাৰফলৰ চাউণ্ড পাই আছোঁ এতিয়া তলত যাম মেৰা ভিডিঅ'গ্ৰাফাৰ কেইটামান ভিডিঅ' মোক দিবা মই ইনষ্টাগ্ৰাম ষ্টৰি মানে কেইটামান মই তোমাক চুজ কৰি দিম তো এইটো ভিউ পইণ্ট তলত গা ধুব পাৰি কিন্তু আজি বা ধুব দিয়ে নে নিদিয়ে মোৰতো বহুত ইচ্ছা আছিলে মই সেই হিচাপতে আহিছিলোঁ এই ব্যক্তি চালিয়া লাগি আছে ন এই ছোৱালীকেইটাক ছোৱালী না ল'ৰা ইহঁতে গা ধুব দিছেনে নাই তলত গ'লে গম পাম মানুহ বেছি নাই না বল আহা টিকলি এই বম্পাৰ চালিয়া না বম্পাৰ চালিয়া তো এতিয়া আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ এইটো তলত অলপ যাব লাগিব আৰু আমি এতিয়া ইয়াতে টিকেট কাটি আছোঁ ফৰ লাইফ জেকেট তাতেও আছে লাইফ জেকেট का फीस कितना है 50 और टिकट का भी 50 ना তো কেইটা পাঁচটা মানুহ 500 टिकट का दे আৰু लाइक वीडियो में खाली देखेगा कपड़ा कहाँ चेंज करे ओके যাম সেয়া লাইফ জেকেট আৰু তলত যাই ড্ৰেছ চেঞ্জ কৰিম उसके बाद नहाऊंगी मैं साला ये आराम से जाइছে মোক এইবিলাক ধৰাই কেনে দিয়া মোকে দিয়া আইও ইমান ভাল থ্যাংক ইউ What am I sugar? কি হ্যাঙ্গার মোবাইল দে দিতে বলা Hey do hey এনে ইয়াৰে পৰা পানীটো পৰে আৰু তলত পৰি যাম মই
ৰাইট সাইড মানে তাৰ পৰা পানীটো তলত পৰে আমি তলত যাম থব বঢ়িয়া ব্লু water যাও মোৰ ট্ৰাইপডডাল দিবা তাতে মই ভিডিঅ' বনাব লাগিব ৱাও নিচে যা ৰহা है ড্ৰেছটো চেঞ্জ কৰি ল'ব লাগিছিল ড্ৰেছ ক'ত চেঞ্জ কৰিবা ফটো এতিয়া নালাগে ড্ৰেছ পিন্ধি কেনে নালাগে এই পিন্ধিয়ে উঠিম আৰু নেকি পানীতো উঠিব লাগিব ন এয়া পিন্ধি নুঠো মানে এতিয়া চেঞ্জ কৰি লওঁ আৰু কৰি কেনে যাও একেবাৰে বেকাৰ আৰু উঠি আহিম নেকি ওপৰলে দিয়া চেঞ্জ কৰি লওঁ আমি কেইটা চেঞ্জ তোমালোকতো ল'ৰা মানুহ আমি তো ডাইৰেক্ট মোৰ কাপোৰটো ডাঙৰ হ'ব মোৰ কাপোৰ লৈ গুচি গ'ল আৰু দিয়া চেঞ্জ কৰি লওঁ আমি এতিয়া পাই গ'লো আৰু ড্ৰেছ চেঞ্জ কৰিলোঁ তো এতিয়া তলত যাম গা ধুবৰ কাৰণে আজি এইবাৰ পানীও বহুত আছে ন বাবু বহুত বেছি আছে মোৰ লাইফ জেকেটটো লৈ আহ তই ড্ৰেছ চেঞ্জ নকৰ নেকি মই কৰিম আগে ফটো উঠাই লওঁ মই ফটো ক্লিক কৰিব লাগিব আমি চেলফি এখন লওঁ না মই বোলে পানীত উঠি গ'লো ঐ কেনেকৈ লাগি আছে ন কিবা আজীব লাগি আছে প্ৰেগনেণ্ট তো এতিয়া যাই আছো গা ধুব পিন্ধি ললো যাই আছো বাবু কয় মোবাইল তোমাৰ মোবাইল কয় তোমাৰ মোবাইলটো মোৰ তাতে আছে কিন্তু মোৰ মোবাইলটো এখানে পড়িম যেন লাগছে ভালকে বহি থাক এই অৱস্থা মানুহৰ আমি পুৰা সাঁতুৰিলোঁ একদম সেই মিডললৈকে গৈছিলোঁ মিডল নহয় চৰি একদম টপলৈকে বহুত এনজয় কৰিলোঁ তো এতিয়া বেয়া ঠাণ্ডা লাগিছে কঁপনি উঠিব ধৰিছে পানীৰ পৰা টিকলি কেনে লাগিল সাঁতুৰি মজা বেষ্ট ডে তো এতিয়া আমি যাওঁ ড্ৰেছে চেঞ্জ কৰোঁ বহুত ঠাণ্ডা লাগিছে তো ড্ৰেছে চেঞ্জ কৰি কেনে আহি কেনে কিবা খাব যাম তাৰপিছত অলপ কেনেকৈ যাওঁ পিছত খাই বৈ উঠি কেনে ডাইৰেক্ট আজি ঘৰ যাম বহুত ঠাণ্ডা লাগি আছে ৱাটাৰফল কাংচুৰী এতিয়া আমি গা চা ধুই আহি এটা খাবৰ কাৰণে ৰখিছোঁ খুব ভোক লাগিছে আৰু অলপ টাইম ৰখিলোঁ হয় বাট বেয়া ভোক লাগিছিল চ' ইয়াতে ৰখিছোঁ খাব এখন নামটোৱে দেখা পোৱা নাই এখন বল খাই লওঁ কিবা আহা খিৰিকীটো মাৰি কেনে আহিবা দৰ্জাটো লক কৰি কেনে অৱস্থা গা চা ধুই
हुस्न परिचय बंदरिया बन गए আমি পাঁচটা আছো ন চেনিটাইজ কৰিলোঁ আৰু ঠিক টেবুলকেইটা বহুত ডিচিপ্লিনত সজাই থৈছোঁ তো এতিয়া আমি খাব বহিছোঁ পৰ্ক আৰু মাটন আৰু মোৰ ভাইটি পূৰা একদম ঘৰত খোৱাৰ দৰে খাইছে নৰ্মেল মানুহে যেনেকৈ খায় আৰু এইটো সুদা ৰাইচ খাই আছে মই ক'লোঁ যে ল'ব নাখায় এইটো বনাই আছিলোঁ তো আমি গুৱাহাটী পামেই আৰু এতিয়া আমি টোল গেটত ৰৈ আছোঁ আৰু বহুত যাম চ' গৈ কেনে খুব ভাল লাগিল একদিন ষ্টে কৰিলোঁ আৰু বহুত এনজয়ো কৰিলোঁ বহুত দিনৰ মূৰত গৈছোঁ বহুত দিনৰ মূৰত আৰু মেইন কথা মই ৱেচাউডং ৱাটাৰফলটো আৰু কাংচুৰী ৱাটাৰফলটো আগতে দেখা নাছিলোঁ এইবাৰ ফাৰ্ষ্ট টাইম দেখিলোঁ চ' বহুত এনজয় কৰিলোঁ আৰু মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিম বিকজ ঘৰত যাই কেনে বা কি অৱস্থা হয় একো আইডিয়া নাই তেনেকুৱা চ' ভাল লাগিছে যদি মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ত' বাই কৈ দিয়া মোৰ চেনেল বাই টিকলি ত' বাই বাই গাইজ লাভ ইউ